এটা বিশেষ দিন আৰু এটা বিশেষ শ্বুটিং মোৰ মিনি ব্লগত এগৰাকী মিনি মেকআপ আৰ্টিষ্ট আমাৰ লগত নতুনকৈ শ্বুটিং কৰিবলৈ অহা হিমাক্ষীৰ ভণ্টি আগষ্ট মাহৰ 37 ডিগ্ৰী গৰমতো আমাৰ বিশেষ দিনটো সুন্দৰকৈ সজাম বুলি ভাবিছিলোঁ যদিও নতুনকৈ মেৰামতি হৈ থকা এই পকী ৰাস্তাটোৰ বাধাই আমাৰ মনটো সেমেকা কৰি পেলালে আৰু আজি বিশেষ দিনটো হৈছে সকলোৰে আশীৰ্বাদত আমাৰ ইনষ্টাগ্ৰাম আইডিটোৱে 50,000 ফলোৱাৰ্ছ অতিক্ৰম কৰিলে কেনেকৈ উচ্চ দিম আৰু ভাবি থাকোঁতেই অপূৰ্বই নিজা ইনষ্টাগ্ৰামৰ পৰা লাইভ আহি আমাৰ কামটো সহজে কৰি পেলালে শ্বুটিঙত আজি কেক এটা কাটিম বুলি লৈ আহিছিলোঁ কেকটো কটাৰ আগতে নৃত্য কৰা সকলো লোকেই যাতে নৃত্যৰ জগতখনত আগুৱাই যাব পাৰে ভাল ভাল কাম কৰিব পাৰে প্ৰাৰ্থনা কৰি কেকটো কাটিলোঁ এইখিনিতে আপোনালোকলৈ এটা পোনপটীয়া প্ৰশ্ন আমাৰ ভিডিঅ'টো বৰ্তমান আপোনালোকে দিনটোৰ কোনটো সময়ত চাই আছে ৰাতিপুৱা দুপৰীয়া আবেলি সন্ধিয়া নে ৰাতি কমেণ্ট বক্সত কমেণ্ট কৰি জনাব পৰিস্মিতাৰ শুকাই যোৱা লিপষ্টিকটোৱে বাৰে বাৰে ক'লে যে আজি আমাৰ শ্বুটিং সামৰিবৰ হ'ল এয়া পিছে পৰিস্মিতা হাজৰিকা দাস নহয় আজি খোৱাৰ বিশেষত আছিল তেতেলিখৰা বাবলি মামা হোটেলৰ শুকান মাছৰ চাটনিবিধ পিছে মই নাখাওঁ আপোনালোকে খাইনে শেষত দুখ মনেৰে মই নিজ হাতেৰে বনাই দিয়া কপালিকেইডাল মোৰ হাতত তুলি দি শ্বুটিং আৰু মিনি ব্লগ শেষ কৰিলোঁ বাই